নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল টিচাৰ্ছ কৰ্নাৰলৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। UDISE প্লাছ 2025-26 অৰ্থাৎ চলিত শৈক্ষিক বৰ্ষৰ UDISE প্লাছৰ ষ্টুডেণ্ট মডিউলৰ যি ষ্টুডেণ্ট প্ৰগ্ৰেশ্যন অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক আমি প্ৰমোট কৰিব লাগে সেই কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু তাৰ কাৰণে UDISE প্লাছ 2025-26 ষ্টুডেণ্ট মডিউলৰ ষ্টুডেণ্ট প্ৰগ্ৰেশ্যন ছেকশ্যনটো ইতিমধ্যে খুলি দিয়া হৈছে। গতিকে আপোনালোকে ষ্টুডেণ্ট প্ৰগ্ৰেশ্যন আপোনালোকৰ বিদ্যালয়ৰ কিদৰে কৰিব মই আজি ভিডিঅ'টোত আপোনালোকক ডেমো দি পেলাই ষ্টেপ বাই ষ্টেপ দেখুৱাব চেষ্টা কৰিম। কাইণ্ডলি ভিডিঅ'টি শেষলৈকে চাব, চাই থকা অৱস্থাত লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই কাইণ্ডলি ছাবস্ক্ৰাইবো কৰিব। আপোনালোকে যিকোনো এটা ৱেব ব্ৰাউজাৰত গৈ পেলাই UDISE প্লাছ 2025-26 চাৰ্চ কৰিব আৰু তাৰ পৰা প্ৰথম অপশ্যনটোতে ক্লিক কৰিব আৰু এই ধৰণৰ পেজ ওলাব। তাৰ পৰা আপোনালোকে ষ্টেটটো সিলেক্ট কৰি গো বটনটো ক্লিক কৰি দিব। তাৰ পাছত আপোনালোকক ইউজাৰ আইডি, পাছৱৰ্ড আৰু কেপচা দি পেলাই লগইন কৰিবলৈ অপশ্যনটো আহিব। গতিকে আপোনালোকৰ স্কুলৰ UDISE কোডটো আৰু যোনটো পাছৱৰ্ড আপোনালোকৰ সেই পাছৱৰ্ডটো দি লগত কেপচাটো দি লগইন কৰিব। গতিকে মই গোটেইখিনি এণ্টাৰ কৰি লগইন বটনটো ক্লিক কৰিলোঁ। তেতিয়া আপোনালোকৰ স্ক্ৰীনত এনেধৰণৰ এটা পেজ খোল খাব য'ত ৱেলকাম স্কুলজনৰ ইউজাৰ যোনজন তেওঁৰ নামটো ওপৰত থাকিব আৰু 2025-26 আৰু 24-25 থাকিব। আৰু আমি যিহেতু 25-26 ষ্টুডেণ্ট প্ৰগ্ৰেশ্যন কৰিব গৈ আছোঁ, গতিকে আমি 2025-26 যোনটো অপশ্যন আপোনালোকে ৰেড কালাৰত দেখি আছে তাত আমি ক্লিক কৰি ল'ম। আৰু তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ স্কুলৰ ডেছবৰ্ডটো আপোনালোকে দেখা পাব আৰু ডেছবৰ্ডত আপোনালোকে এনৰোলমেণ্টেই হওক বা টোটেল বয়জ, টোটেল গাৰ্লছ সকলোবোৰ তথ্যই আপোনালোকে তাত যদি চায় তেতিয়া দেখা পাব চব 0-0 হৈ আছে। যিহেতু আমি এতিয়ালৈকে প্ৰগ্ৰেশ্যন কৰা নাই, গতিকে গোটেইখিনি ষ্টুডেণ্টকে আমাৰ 0-0 দেখুৱাই আছে। ক্লাছ ছেকশ্যন চবতে 0 দেখুৱাই আছে। গতিকে আমি এতিয়া প্ৰগ্ৰেশ্যন কৰিব যাম আৰু প্ৰগ্ৰেশ্যন আপোনালোকৰ বিদ্যালয়ৰ যোনটো আপাৰ ক্লাছ থাকে আপাৰ ক্লাছটোৰ পৰা ষ্টাৰ্ট কৰাটো ভাল আৰু তলৰ ক্লাছৰ পৰা কৰিলেও অসুবিধা নাই। আৰু ইয়াতে আপোনালোকে ডেছবৰ্ডত যদি আহে তেতিয়াহ'লে তললৈ যদি মাজৰ পিনে চাই তেতিয়া দেখা পাব ষ্টুডেণ্ট মুভমেণ্ট এণ্ড প্ৰগ্ৰেশ্যন, তাত আপোনালোকে ক্লিক কৰিব আৰু তাৰ যোনটো প্ৰথম অপশ্যন আছে প্ৰগ্ৰেশ্যন এক্টিভিটি সেইটো আমি কৰিব গৈ আছোঁ। গতিকে আপোনালোকে প্ৰগ্ৰেশ্যন এক্টিভিটিত ক্লিক কৰি দিব আৰু প্ৰগ্ৰেশ্যন এক্টিভিটি ক্লিক কৰাৰ লগে লগে এনেধৰণৰ পেজ এটা খোল খাব য'তে আপোনালোকে এইকেইটা অপশ্যন দেখা পাব। তাৰে আমি প্ৰগ্ৰেশ্যন মডিউল যোনটো গো বটন আছে সদ্যহতে আমি গো বটনটো ক্লিক কৰি পৰৱৰ্তী পেজলৈ যাবলৈ চেষ্টা কৰিম। গতিকে মই গো বটনটো ক্লিক কৰিলোঁ। গো বটন ক্লিক কৰাৰ লগে লগে আপোনালোকে প্ৰগ্ৰেশ্যনৰ কাৰণে চিলেক্ট ক্লাছ আৰু চিলেক্ট ছেকশ্যন এই দুটা অপশ্যন পাব। আপোনালোকে কোনটো ক্লাছ প্ৰথমতে প্ৰগ্ৰেছ কৰিব। মই প্ৰথমতে ক্লাছ 5টি মই লৈ লৈছোঁ। চ' ক্লাছ 5 মই চিলেক্ট কৰিলোঁ আৰু লগতে আপোনালোকৰ স্কুলত যদি ছেকশ্যন নাই তথাপিও আপোনালোকে ছেকশ্যন চিলেক্ট কৰিব লাগিব। তেতিয়া ডিফল্ট হিচাপে এ ছেকশ্যনটো থাকিব। গতিকে আপোনালোকে ছেকশ্যন নাই বুলি ছেকশ্যন চিলেক্ট নকৰাকৈ নাথাকিব। গতিকে মই ক্লাছ 5 চিলেক্ট কৰিলোঁ আৰু চিলেক্ট ছেকশ্যন অপশ্যনত গৈ ছেকশ্যন এ চিলেক্ট কৰিলোঁ আৰু চিলেক্ট কৰাৰ লগে লগে আপোনালোকৰ ক্লাছ 5 ছেকশ্যন এত থকা গোটেই ষ্টুডেণ্টখিনি ওলাই আহিছে। আপোনালোকে মই ব্লাৰ কৰি দিছোঁ, আপোনালোকে ছাইডত দেখা পাব। আৰু তাৰপিছত চাব প্ৰথম অপশ্যনটো আছে প্ৰগ্ৰেশ্যন ষ্টেটাছ। ইয়াত 4টা অপশ্যন আপোনালোকে পাব যদি প্ৰগ্ৰেশ্যন ষ্টেটাছটো আপোনালোকে খোলে আৰু 4টাৰ ভিতৰত যোনটো আপোনালোকৰ ষ্টুডেণ্টৰ খাপ খায় আপোনালোকে সেইটো চিলেক্ট কৰিব। আৰু যদি তাৰ তলত আপোনালোকে চাবলৈ যায় তেতিয়াহ'লে আপোনালোকে দেখিব স্কুলিং ষ্টেটাছ বুলি পাব। তাত ক্লিক কৰিলে লেফ্ট স্কুল উইথ TC উইদাউট TC এই অপশ্যনটো আপোনালোকে ক্লাছ 5ৰ কাৰণে পাব। কাৰণ ক্লাছ 5ৰ পৰা যিহেতু আপোনালোকৰ সৰ্বোচ্চ শ্ৰেণী তেতিয়াহ'লে তাতকৈ ওপৰৰ ক্লাছত TC লৈ পেলাই যাব বা TC নোহোৱাকৈ যাবগৈ। আৰু যদি আমি তলৰ ক্লাছবিলাকত চাব যাওঁ ক্লাছ 1, 2, 3, 4 তেতিয়াহ'লে মই আপোনালোক এটা ক্লাছ 4 চিলেক্ট কৰি পেলাই আপোনালোকক দেখুৱাব ট্ৰাই কৰি আছোঁ। তাতে যদি আপোনালোকে স্কুলিং ষ্টেটাছত যায় তেতিয়াহ'লে আপোনালোকে দেখা পাব যে ইয়াত দুটা অপশ্যন থাকিব। প্ৰথমটো অপশ্যনত থাকিব যে ষ্টাডিং ইন ছেম স্কুল, অৰ্থাৎ বাচ্ছাটি যিহেতু 1, 2, 3, 4 পঢ়ি আছে গতিকে আপোনাৰ স্কুলখনতে তো যদি আপুনি তাৰ তলৰ অপশ্যনটোত চাই আৰু এটা অপশ্যন পাব লেফ্ট স্কুল উইথ TC উইদাউট TC, অৰ্থাৎ TC লৈ পেলাই স্কুল কিবা কাৰণে আধাতে এৰি পেলাই বেলেগ স্কুলতো যাব পাৰে। গতিকে দুটা অপশ্যন আপোনালোকে পাব, সেইমতে আপোনালোকে চিলেক্ট কৰিব। এতিয়া যদি আমি যেকেইটা আমাৰ ষ্টেটাছৰ অপশ্যন আছিলে সেইকেইটা যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে চাওক পাষ্ট উইথ এক্সামিনেশ্যন যদি থাকে তেতিয়াহ'লে আপুনি এলিজিবল প্ৰমোটেড ক্লাছ ছেকশ্যনটো আপোনাৰ 6 শ্ব' কৰিব। মানে যিহেতু আপোনালোকৰ আপাৰ ক্লাছ এটাৰ পৰা এক্সামিনেশ্যন দি পাছ কৰি গুচি গৈছে গতিকে এতিয়া তেওঁৰ এডমিশ্যন বা নতুন ক্লাছ যোনটো ক্লাছৰ কাৰণে তেওঁক পুল কৰিব পৰা অপশ্যনটো আহি যাব। সেই ক্লাছটো হৈছে ক্লাছ 6। গতিকে ইয়াত আমি আপোনাকে এলিজিবল প্ৰমোটেড ক্লাছটো আপুনি আহি যায়। ইয়াত আমি কৰিবলগীয়া তেনেকুৱা একো নাথাকে। আৰু তাৰপাছত আপুনি আপডেট বটনটো ক্লিক কৰি দিব। আপডেট বটনটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ স্ক্ৰীনত এনেকুৱা ধৰণৰ এটা অপশ্যন
দেখা পাব আৰু এইখিনি আপোনালোকে আগবাঢ়িব আৰু শেষত আপোনালোকে তললৈ আহিব আহি পেলাই গোটেইকেইজন ষ্টুডেণ্ট কৰা হোৱাৰ পিছত আপোনালোকে ফাইনেলাইজ যোনটো বটন স্ক্ৰীনত দেখি আছে সেই ফাইনেলাইজ বটনটো ক্লিক কৰি দিব আৰু ফাইনেলাইজ বটনটো ক্লিক কৰাৰ পিছত যিখিনি পপ আউট ওলাই আহিব সেইখিনি আপোনালোকে সেইমতে কামখিনি কৰিব আৰু এই কামখিনি আমাৰ প্ৰতিটো ষ্টুডেণ্টৰ কমপ্লিট হোৱাৰ পিছতহে আপোনালোকে ফাইনেলাইজ বটনটো ক্লিক কৰিব পাৰিব আৰু প্ৰতিটো ক্লাছ ফিনিছ হোৱাৰ পিছত আপোনালোকে আকৌ এবাৰ প্ৰগ্ৰেশ্যন এক্টিভিটিৰ যোনটো অপশ্যন আছে তাত আপোনালোকে যাব গৈ পেলাই আপোনালোকে প্ৰথমতে যেটো গ'ত গৈছিলে এবাৰ গ'ত নাযায় আপোনালোকে ফাইনেলাইজ প্ৰগ্ৰেশ্যন বুলি যোনটো লাষ্ট অপশ্যন আছে হেতুত আপোনালোকে ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত এনেধৰণৰ এটা অপশ্যন পেজ খোল খাই আহিব যতে আপোনালোকে ইয়াত ৰাইট ক্লিক কৰি দিব লাগিব আই হিয়াৰ বাই ডিক্লেয়াৰ ডেট আৰু সাবমিট বটনটো ক্লিক কৰিব লাগিব আৰু সাবমিট বটনটো ক্লিক কৰাৰ পিছত আপোনাৰ ষ্টুডেণ্ট প্ৰগ্ৰেশ্যনৰ প্ৰচেছটো সম্পূৰ্ণ হ'ব গতিকে মই যেহেতু এতিয়ালৈকে কৰা নাই গতিকে মই আপোনালোকক কমপ্লিট প্ৰচেছটো সমাপ্ত হোৱালৈকে দেখাব নোৱাৰিলোঁ কিন্তু এইখিনি কৰি পেলাই ইয়াৰ পিছত যে পপ আপ কিবা এটা আহে আপোনালোকে হেতু মতে আগবাঢ়িব আৰু আপোনালোকৰ ষ্টুডেণ্ট প্ৰগ্ৰেশ্যন কমপ্লিট হ'ব ধন্যবাদ